পলিটিকেলি আজি আমি আৰু এটা সিদ্ধান্ত লৈছো যে অসমৰ 93টা সমষ্টি 93খন সভা জুলাই মাহত আমি অনুষ্ঠিত কৰি লোকসভাৰ নিৰ্বাচনত আমাৰ চৰকাৰক মোদী চৰকাৰ আৰু ৰাজ্য চৰকাৰক সমৰ্থন কৰাৰ বাবে আমি 93টা স্থানত 93খন সভাৰ জৰিয়তে আমি সেই সমষ্টিৰ ৰাইজক ধন্যবাদ দিয়াৰ বাবে আমি 93খন সভা অনুষ্ঠিত কৰাৰ বাবে আমি সিদ্ধান্ত লৈছো। আৰু যিকেইটা সমষ্টিত আমি ভাল ফল দেখুৱাব পৰা নাই তেওঁলোকৰ তাতো একোখন সভা অনুষ্ঠিত কৰি ভৱিষ্যতত যে য'ত য'ত আমাৰ ডেফিচিয়েঞ্চি থাকি গৈছে যে আমি 23টা ছিটত আমি কিয় পৰা নাই বা 94ত আমি পাৰিছোঁ 26টা প্লাছ আমাৰ 6টা এই 32টা ছিটতো বা 32খন আসনতো আমি একোখন সভা কৰি তাৰ ৰাইজৰ অভাৱ অভিযোগৰ আমি বুজ ল'বৰ কাৰণেও আমি সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ 126টা সমষ্টিতে যাম, 93টা সমষ্টিত ধন্যবাদ দিবৰ কাৰণে যাম, বাকী সমষ্টিকেইটাত যে ক'ত কি আমাৰ ডেফিচিট থাকি গ'ল তাৰ বিষয়ে জানিবৰ কাৰণে আমাৰ সংকল্প সভা হ'ব। ইয়াত হ'ব ধন্যবাদ সভা আৰু বাকী কেইখনত হ'ব সংকল্প সভা। বান পৰিস্থিতিৰ বিষয়েও কেবিনেটত আলোচনা হয়। আজি এটা কেবিনেটত আলোচনা হৈছে যে অসমত 264 কিলোমিটাৰ নদীৰ ওপৰত বানপানী নাই, মথাউৰি নাই। সেইকাৰণে সেই মথাউৰি নোহোৱা জেগাখিনিদি পানীটো সোমাই গৈ বহুত অঞ্চল প্লাৱিত কৰে। ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক আজি এটা দায়িত্ব দিয়া হৈছে যে যদি আমি 264 কিলোমিটাৰ নতুন মথাউৰি আমি নিৰ্মাণ কৰিব পাৰোঁ তেতিয়া অসমত মথাউৰি নোহোৱা অঞ্চল নাথাকিব। ক'ৰবাত কৰিবই নোৱাৰি বেলেগ কথা, কিন্তু 264 কিলোমিটাৰ মথাউৰি যদি আমি বনাব পাৰোঁ তেতিয়াহ'লে যিবিলাক জেগাই জেগাই খালী এৰিয়া আছে ব্ৰহ্মপুত্ৰ আৰু উপনদীসমূহত সেইটো সম্পূৰ্ণ হৈ যায়। গতিকে ইয়াৰ বাবে কিমান পুঁজি লাগিব তাৰ বিষয়ে এটা অধ্যয়ন কৰি অহা কেবিনেটত ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক এটা প্ৰেজেণ্টেশ্যন দিব কোৱা হৈছে যাতে বান পৰিস্থিতিৰ সময়তে আমি সেই 264 কিলোমিটাৰ মথাউৰি একেলগে বনাবৰ কাৰণে আমি এটা সিদ্ধান্ত ল'ব পাৰোঁ। ৰিজাল্ট এইটোৱে হ'ব যে তেতিয়া 10 কিলোমিটাৰ মথাউৰি আছে, 1 কিলোমিটাৰ মথাউৰি নাই, গতিকে 1 কিলোমিটাৰটো দিয়ে পানী সোমাই যায়। সেইকাৰণে এই 264 কিলোমিটাৰ ফ্ৰেছ মথাউৰি, পুৰণা মথাউৰি ভাঙিছে ৰিপেয়াৰ কৰিছোঁ নতুন বনাইছোঁ নহয়, 264 কিলোমিটাৰ নিউ এম্বেকমেণ্ট আমি বনাব পাৰোঁ নেকি তাৰ বিষয়েও এটা কিমান টকা লাগিব, কিমান আমাৰ সম্পদ আছে তাৰ বিষয়েও আমি এটা ৰিপৰ্ট দিবৰ কাৰণে আজি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক নিৰ্দেশ দিয়া হৈছে। আৰু বান পৰিস্থিতি য'তে যেনেকৈ উদ্ভৱ হয় গাৰ্জেন মন্ত্ৰীখিনি যাতে ততাতৈয়াকৈ সেই জিলাখনত উপস্থিত হৈ ৰাইজক সহায় কৰিব পাৰে তাৰ বাবে আমি নিৰ্দেশ দিছোঁ। এতিয়া চাওক, মই সদায় কওঁ যে বদৰুদ্দিন আজমল এটা ৰূপক, আমাৰ কাৰণে বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইন এজনেই ব্যক্তি, আমাৰ কাৰণে দুজন ব্যক্তি নহয়। কাৰণ যিটো ৰাজনীতি বদৰুদ্দিন আজমলে কৰে একেটা ৰাজনীতি আন নেতাসকলেও একেটা ৰাজনীতিয়ে কৰে। এইবাৰ ইলেকশ্যনত 10 লাখ ভোটত ধুবুৰীত কংগ্ৰেছ দলৰ বিজয়ে এটা অশনি সংকট কঢ়িয়াই আনিছে যে মানুহ কিমান সাম্প্ৰদায়িক হ'ব পাৰে। আপোনালোকে যদি যিকোনো হিন্দু পুলিং বুথত যায়, যোৰহাট তাৰ প্ৰমাণ যে হিন্দু মানুহে বিজেপিকো দিছে, হিন্দু মানুহে কংগ্ৰেছকো দিছে। তাৰমানে যিটো আমাক কৈ থকা হয়
যে সাম্প্রদায়িকতাবাদী বিজেপিয়ে করে। এইবার ইলেকশনত তার রিভার্স রূপটা আপনাদের দেখা পালে, যে মুসলিম সিট এটা তাতে এটাও বিজেপিয়ে ভোট পোৱা নাই। ইউডিএফর মুসলিম ভোটখানি কত গেছে? কংগ্রেসলকে গেছে। তার মানে কংগ্রেস 100% এতিয়া মুসলিমর রাইজর সমর্থন প্রাপ্ত কংগ্রেস এটাই দল। আগতে আমি সাম্প্রদায়িক দল বলে আজমলক কইছিল, এতিয়া সাম্প্রদায়িক শক্তিখানির ভোট গোটেই কংগ্রেসলকে গুছি গেল। এতিয়া সাম্প্রদায়িক দল অসমত দুটা নাই, এতিয়া সাম্প্রদায়িক দল অসমত এটাই থাকি গেল, যে কংগ্রেসলকে গোটেই মুসলিম মানুষের ভোটটা শিফট হয়ে গেল। আর ধুবুরী, বরপেটা, নগাঁও এইবিল জায়গা মুসলিম পুলিং বুথত ইন 80% 85% পুলিং বুথত ইন্ডিপেন্ডেন্ট এজনেও ভোট পোৱা নাই, ইউডিএফেও বহুত জায়গা ভোট পোৱা নাই। তার মানে ইলেকশনটা কিমান পলারাইজ আর ধ্রুবীকরণ হয়েছে, কিমান কমিউনিয়াল হয়েছে। কিন্তু আমার হিন্দু মানুষ সকলকে ভোট দিছে যাক যেনেকে পায়। আজি গুয়াহাটিত মীরাবর ঠাকুরে 4 লাখ ভোট পাইছে, কিন্তু তারে 1.5-2 লাখ ভোট অকল এটা সমষ্টির পর আছে, অকল সমরিয়া সমষ্টিতেই 2 লাখ ভোট পাইছে নতুনক যেটো সমরিয়া গঠিত হয়েছে, এটা সমষ্টিতে ইমান ভোট পাইছে। কোনো বিজেপিও পোৱা নাই, কোনেও পোৱা নাই। এটা সমষ্টিত এটা বিশেষ বর্গই, মই নামে কৈ দিছো যে মুসলিম মানুষখিনিয়ে মাত্র এটা পার্টিতে ভোট দিছে, কিন্তু তাতো অরুণোদয় পাইছে, তাতো প্রধানমন্ত্রীর ঘর হয়েছে, তাতো রাস্তা হয়েছে। তার মানে ডেভেলপমেন্টটো ইলেকশনত কনসিডারেশন নাছিল, ইলেকশনত কনসিডারেশনটো আছিল যে ধর্ম। আর এনেকুৱা ঘটনা অসমত আগত হোৱা নাই। এসেম্বলির কার্যকাল 2026 আছে, গতি যিকেইটা বিধানসভাত এমপি জিকিছে তেওঁলোকৰ মই যিমান দূর আইন জানো, আপনাদের নির্বাচনী আয়োগক ভাল করে সুদিব লাগিব, কিন্তু যেনেকা বিহালী রঞ্জিত দত্ত জিকিলে, বিহালীটো নতুন সমষ্টি মতে শিডিউল কাস্ট হয়েছে, কিন্তু পুরোনা মতে নন শিডিউল কাস্ট, গতি পুরোনা মতেহে ইলেকশন হব, এই লাস্ট ইলেকশন। যেনেকে পরিমল শুক্লবৈদ্য জিকিছে ঢলাই, তেওঁৰ এরিয়াটো নতুন, কিন্তু পুরোনা এরিয়াটোহে ইলেকশন হব, নতুন এরিয়াটোত ইলেকশন নহয়। মন্ত্রীসভার গোটেইখন রদ বদল হব, মই আগতেই কৈ থৈছো এমাহ লাগিব, এমাহৰ পিছত গোটেইখন এটা নতুন লুক এটা হব, 26ৰ ইলেকশনৰ টিমটো তৈয়াৰ কৰিব লাগিব। গতিকে মিনিষ্ট্ৰীখন সম্পূর্ণভাবে মানুহৰ পৰিৱৰ্তন হওক নহওক, দপ্তৰ আদিৰ সম্পূৰ্ণ পৰিৱৰ্তন হ'ব, যাতে আমি 26ৰ ইলেকশ্যনটোত এটা নতুন উদ্যম লৈ যাব পাৰোঁ। গতিকে কিন্তু এইবোৰ বিষয় লৈ মই দিল্লীত কথা পতা নাই, পৰিৱেশো নহয়, অলপ বানপানীও চলি আছে। গতিকে মই 15 আগষ্টৰ আগতে ভাল কৰি ৰদ বদল এটা আমি কৰিম। আগত দুটা খালী আছিল, এতিয়া পৰিমল শুক্লবৈদ্য ৰিজাইন দিলে, গতিকে 3জন নতুন মুখটো সোমাবই লাগিব। দেখা দেখি কই 3টা পোস্ট ভেকেন্ট নাই জানো, গতি বরাক উপত্যকার পর নতুন মুখটো আহিবই লাগিব, বরাকত এজনও নাই। গতি মই ইমানলৈকে চোৱা নাই, কিন্তু আপুনি মোক প্রশ্ন কৰিছে নতুন মুখ থাকিব নেকি, 3খন নতুন মুখ অবভিয়াসলি থাকিব, 3খন তো রাখিব লাগিবই না।